আজি পাসপোর্টত অনুষ্ঠিত হওয়া এই সেবাৰ থলীত মই উপস্থিত হৈ নিজকে ধন্য মানিছোঁ যে ইয়াৰ আকাশ বতাহ মুখৰিত হৈ আছে শান্তিৰ কাৰণে আমাৰ হৰি কীৰ্তন আজি হৈছে ইয়াত প্ৰাৰ্থনা জনাইছে সকলোৰে অপায় অমংগল দুখ দুৰ্দশা দূৰ হৈ আমি যাতে সকলোৱে শান্তিত বসবাস কৰিব পাৰোঁ মৰম চেনেহৰ মাজেৰে আমি এখন সুস্থ সমাজত আগুৱাই যাব পাৰোঁ তাৰ প্ৰতি সকলোৱে প্ৰাৰ্থনা জনাইছে এই হৰি কীৰ্তনৰ জৰিয়তে এই আশাই পূৰণ হওক বৈ প্ৰাৰ্থনা জনাইছোঁ গতিকে মই সকলোকে আজি এনেধৰণে হৰি কীৰ্তন অনুষ্ঠিত কৰাৰ কাৰণে শান্তিৰ কাৰণে মৰম চেনেহৰ সমাজখন গঢ়িবৰ কাৰণে প্ৰগতিৰ কাৰণে মই বিশেষভাৱে এওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ শিৱৰী উত্তৰ জামুগুৰি আমাৰ হৰি কীৰ্তন সংঘৰ সৌজন্যত এই 54খন সংঘ লৈ পেলাই ইয়াত হৰি কীৰ্তন হৈছে ইয়াত ৰাইজৰ যি বিপুল সঁহাৰি আৰু উদযাপন সমিতিয়ে যেনেধৰণে সুন্দৰকৈ আয়োজন কৰিছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজকে ধন্য মানিছোঁ যে ইয়াৰ আকাশ বতাহ হৰিনামৰে আজি মুখৰিত হৈ আছে যে শান্তিৰ কাৰণে আমাৰ সকলোৰে শান্তিৰ কাৰণে ইয়াত এই হৰিনামৰ ব্যৱস্থা কৰিছে হৰি কীৰ্তন কৰিছে যে মই আশা কৰিছোঁ আমাৰ অঞ্চলসমূহত মৰম চেনেহৰ ভাৱ জাগ্ৰত হওক সমন্বয় সম্প্ৰীতিৰ এনাজৰীডাল টনকিয়াল হওক আৰু আধ্যাত্মিক চিন্তাৰ পৰিৱেশৰ মাজেৰে আমাৰ সমাজখন শান্তি যে আমি যাতে আগবাঢ়ি যাব পাৰোঁ সকলো দিশতে ল'ৰা ছোৱালীক মানৱ সম্পদ হিচাপে সৃষ্টি কৰা বা আমাৰ সাংস্কৃতিক সামাজিক সকলো বাতাৱৰণ যাতে আমি ঠিককৈ ৰাখিব পাৰোঁ তাৰ বাবে যি এক শান্তিৰ বাবে প্ৰাৰ্থনা জনাইছে হৰি কীৰ্তন কৰিছে আমাৰ ইচ্ছাবিলাক ৰাইজৰ ইচ্ছাবিলাক পূৰণ হওক এই কামনাই মই কৰিছোঁ প্ৰথমতে সকলোলৈ ভক্তিময় বাতাৱৰণৰ আনন্দ ভৰা উলগ ভৰা এটি ভক্তিময় সেৱা যাচিছোঁ সকলোৰে কল্যাণ হওক আপোনালোক যি প্ৰশ্ন কৰিছে অখণ্ড হৰি কীৰ্তনৰ তাৎপৰ্য কি গুৰুত্বতা কি প্ৰয়োজনীয়তা কি চমুকৈ ক'বলৈ গ'লে এনে ক'ব লাগিব যে বৰ্তমানৰ দৰে এক জটিল পৰিৱেশত বিশ্ব দৰবাৰত হিন্দু সনাতন ধৰ্ম যদি বৰ্তি থাকিব লাগে তেন্তে আমি অখণ্ড হৰি কীৰ্তনৰ দৰে আধ্যাত্মিক অনুষ্ঠান এক নহয় অনেক আয়োজন কৰিব লাগিব কিয়নো ভাৰতীয়তা আৰু বৈদিক সনাতন ধৰ্মৰ যদি আমি যো কৰোঁ যত্ন কৰোঁ বৰ্তাই থাকিবলৈ চেষ্টা কৰোঁ তেন্তে এনে অনুষ্ঠানৰ অতীৱ প্ৰয়োজনীয়তা আছে কাৰণ ৰাম নাম এনে এটি শব্দ ৰাম নাম ৰাম এটি মন্ত্ৰ ৰাম এটি শব্দ যদি কোনোবাই প্ৰশ্ন কৰে অখণ্ড হৰি কীৰ্তনৰ সদাত আহি বহি আপুনি কি পায় তেন্তে তেওঁ কোনোটাই প্ৰশ্ন কৰিব লাগিব যে ইয়াত আহি বহি আপুনি কি যে নাপায় কিয়নো ৰাম নাম জীৱনৰ লগে লগে ৰাম মৰণৰ লগে লগে ৰাম ৰাম আমাৰ প্ৰাণৰ আৰু আমি বিশ্ব দৰবাৰৰ বৰ্তি থকা প্ৰত্যেক মানৱ সম্পদলৈ এটি আবেদন কৰোঁ সেই বিশ্ব সম্প্ৰদায়ৰ মানৱ সভ্যতা আহক আমি আপোনালোক সকলোৱে মিলি ৰামৰ যতন কৰোঁ সেৱা কৰোঁ ভক্তি কৰোঁ কাৰণ সনাতন বৈদিক ধৰ্মৰ মূল খুঁটি ৰাম নাম গতিকে এনেধৰণৰ অনুষ্ঠানৰ মাৰ্ফত আমি একেবাৰেই গোটেই বিশ্ববাসীৰ কল্যাণ সদাচাৰ সদ্ভাৱ প্ৰীতি আৰু একাত্মতাবোধৰ আমি কামনা কৰিব পাৰোঁ হওক ইয়াৰ পৰা আমি এটাই মেছেজ দিব বিচাৰোঁ বিশ্ববাসীক আপোনালোক য'ত আছে যি ধৰ্মত আছে যি সম্প্ৰদায়ত আছে সকলোলৈ আমাৰ এই অনুষ্ঠানৰ ফালৰ পৰা কল্যাণময় আনন্দময় ভক্তিময় প্ৰেমময় এটি ওলাওক এয়াই কৈ মই অন্তিমত কওঁ যিকোনো ধৰ্ম যিকোনো সম্প্ৰদায় প্ৰত্যেকজনেই যদি অন্তঃকৰণেৰে ৰাম নাম জাপ কৰে তেওঁৰ মংগল নিশ্চিত সকলোৱে মিলি আৰু এবাৰ আমি কওঁ শ্যাৱৰ ৰামচন্দ্ৰ ভগৱানকো জয়।